গুৱাহাটী মহানগর উন্নয়ন কর্তৃপক্ষের উপাধ্যক্ষ নতুদা ডেকা, আব্দুল মান্নান ফারুক ডাঙরিয়া, অতিরিক্ত মুখ্য সচিব মনিন্দ্র সিং ডাঙরিয়াকে আদি করে জি এম ডি এর বিষয়াসকল উপস্থিত রাইজ, বিশেষ সংবাদ মাধ্যমের কর্মকর্তা, আজির কিন্তু রাইজর বিশেষ গুৱাহাটী মহানগরীর এটা অতি গুরুত্বপূর্ণ দিন। আমি বিভিন্ন স্থানত যাও, বিশেষ হিল স্টেশন সমূহ, আর রোপওয়ে যেটা উঠার সৌভাগ্য হয় আমি চিন্তা করো যে আমার আজির দিনটো এটাও রোপওয়ে নাই কিয়। আর সচার্থ কব গেলে আজি সেইখন মানচিত্রক ভরি দিলে, যখন মানচিত্র কোনোবাই যেটা প্রশ্ন করিব যে ভারতের কোন কোন রাজ্যত রোপওয়ে আছে, তার ভিতর অসমৰো নাম আজিৰ পৰা গৌরবেৰে অঙ্কিত হব। মই ভাবো যে আজিৰ দিনটো আধুনিক অসমৰ বাবে, আধুনিক গুৱাহাটীৰ বাবে এটা অতিকৈ গুরুত্বপূর্ণ আর সোণোৱালী দিন। জালুকবাৰী সমষ্টির বিধায়ক হিসাবে গুৱাহাটী আর উত্তর গুৱাহাটীৰ যাতায়াত সুচল করা মোৰ এক দায়িত্ব আছিল। আর প্রথম দিনা বিধায়ক হওয়ার পর 2003 চনের গুৱাহাটী উত্তর গুৱাহাটীৰ মাজত এখন দলং হোক, এটা রোপওয়ে হোক, জাহাজৰ ব্যবস্থা সুন্দর হোক, এনেকুৱা কল্পনাবিলাক লৈ আমি আমার রাজনৈতিক জীবন আরম্ভ করেছি। আজির দিনটো এক প্রকার মই সিদ্ধার্থ বৈশ্যজী ডাঙরিয়ার ওসর সদায় মই মোৰ কৃতজ্ঞতা কই শেষ করব নোৱাৰো। জীবনের বহুত কৃতজ্ঞতা তেখেতৰ ওসৰত মই ঋণী হৈ আছো। কিন্তু আজির দিনটো গুৱাহাটী আর উত্তর গুৱাহাটীর রূপে আনুষ্ঠানিকভাবে উদ্বোধন করবলৈ মোক যে সুবিধা দিলে তার বাবে মই তেখেতৰ ওসৰত আকৌ এবার ঋণী হৈ থাকিম। তেখেতক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। মোৰ মনত আছে যে 2003 চনত প্রথম আমি কামরূপ জেলার উপায়ুক্ত কৈছিল যে এটা রূপে হব পারে নেকি। তেখেতে মোৰ ওসৰত এখন ড্রয়িং লৈ আহিছিল যে গুৱাহাটী আর উমানন্দর মাজে। মই তেওঁক কৈছিল এইটো মোৰ কাম নহব, মোক গুৱাহাটী আর উত্তর গুৱাহাটীৰ মাজত লাগে। আমি প্রকল্পটো জি এম ডি এলৈকে লৈ আহিছিল আর অত্যন্ত তেতিয়া রোপওয়ের ব্যবস্থা নাছিলে। আমি খুব চেষ্টা করে রোপওয়ে নির্মাণের কামত আগবাড়িছিল আর 2006 চনত আমি খুব খরতকিয়াকৈ আগবাড়িছিল আর আমার লক্ষ্য আছিল যে 2011 চনত আমি রোপওয়ে নির্মাণের কাম সম্পূর্ণ করি। আর্কিওলজি ডিপার্টমেন্টে আমাক কলে যে তোমালোকে পোস্ট বনাব নোৱাৰা, কারণ আমার এখন নতুন আইন আহিছে। মোৰ মনত আছে তেতিয়া অসম চৰকাৰৰ এগৰাকী অতিৰিক্ত মুখ্য সচিব আছিল বাবু ৰাজীৱ, তেখেত আৰ্কিঅলজিত হেড অফ দ্য ডিপাৰ্টমেণ্ট হৈ গৈছিলে ইণ্ডিয়ান আৰ্কিঅলজিকেল ছাৰ্ভেৰ ওচৰত। তেওঁৰ ওচৰত আমি দিল্লীত গৈ পৰামৰ্শ কৰিছিলোঁ। তেতিয়া তেখেতে আমাক এটা পইণ্ট দিছিলে যে আপোনালোকে এটা পইণ্ট হ'ব যে ৰোপৱে নিৰ্মাণৰ পিছত এই আইনখন আহিছে আৰু ৰোপৱে নিৰ্মাণৰ সময়ত এই আইনখন নাছিল। সেই ধরনের আমি আগবার পিছত এটা সময়ত আর্কিওলজি ডিপার্টমেন্টে আমাক অনুমতি দিছিলে যে তোমালোকে পোস্টর এলাইনমেন্ট বদলাব লাগিব আর তেতিয়া তোমালোকে করিব পারো। 2011 চনত এটা সময় আছিল যে জালুকবাৰী সমষ্টির লগত জড়িত যিকোনো প্রজেক্ট ঠিক আগবাড়িবলৈ অনুমতি দিয়া হোৱা নাছিল আর সেই সময়ছোৱাতে গুৱাহাটী রোপওয়ে এক প্রকার আমার প্রজেক্ট যাক আমি এবান্ডন বলে কো সেই এবান্ডনের কারিলে গুছি গেছিল। বহুতবার তেতিয়া মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়া আর গুৱাহাটী উন্নয়ন মন্ত্রী অজন্তা নেওগক সাক্ষাৎ করে মই অনুরোধ করেছিল যে রাজনীতি রাজনীতি থাকিব, কিন্তু রোপওয়ে তো হব দিও, যিকোনো কারণতে নহক কিয় রোপওয়ে নহলগৈ। এসময় গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচর গলগৈ যে রোপওয়েটো কিয় হওয়া নাই। এই ধরনের ব্যবস্থার মাজত 2016 চনত আকৌ গুৱাহাটী উন্নয়ন বিভাগের মই দায়িত্ব পাইছিল
আৰু মোৰ মনত আছে যে প্ৰথম দিনাখনে আমি এই ৰোপৱে নিৰ্মাণৰ কামত নামি পৰিছিল নতুনকৈ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল বিভিন্ন ব্যস্ততা তেতিয়া জিএল আগৰৱালা ডাঙৰীয়া জীৱিত আছিল তেখেতৰ নিৰ্মাণ কোম্পানীক এই কামটো দিয়া হৈছিল বিভিন্ন মিটিং আৰু এই ধৰণে এটা সময়ত আমি ৰোপৱে আকৌ ট্ৰেকত আনিবলৈ সক্ষম হৈছিল আকৌ এটা দিন আহিছিল মুখ্যমন্ত্রী ডাঙৰীয়াই গুৱাহাটী উন্নয়ন বিভাগ মোৰ পৰা আঁতৰাই আন বিভাগৰ কাম কৰিবলৈ মোক নিৰ্দেশ দিছিলে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া আৰু মই যেতিয়া নতুন বিভাগ কাৰণ মোৰ দুটাকৈ বিভাগ তেখেতৰ হাতলৈ গৈছিল শিক্ষা বিভাগ আৰু গুৱাহাটী উন্নয়ন বিভাগ তেখেত যেতিয়া মোৰ লগত আহিছিল যে হিমন্ত কিবা থাকিলে মোক কবা মই বোলো দাদা আপোনাক কোৱাৰ মোৰ একো ধৃষ্টতা নাই আপুনি মোতকৈ ভাল কৰি ডিপাৰ্টমেণ্ট চলাব মোৰ বিশ্বাস আছে কিন্তু এটা মই ৰিকুৱেষ্ট কৰিম যে ৰোপৱেটো যাতে সম্পূৰ্ণ হয় আৰু তেখেতে তাৰ পিছত মোক যেতিয়াই লগ পাই ৰোপৱেৰ বিষয়ে সদায় কৈ আছিল আৰু আজি এনেকুৱা এটা দিন আহিল যিটো দিনত আমি এই ৰোপৱে আমি সম্ভৱ কৰি তুলিব পাৰিলো আৰু আজি ব্ৰহ্মপুত্ৰৰ মাজেৰে নদীৰ ওপৰত নিৰ্মিত প্ৰথম ৰোপৱে পাহাৰৰ ওপৰত ৰোপৱে বহুত হৈছে নদীৰ ওপৰত ব্ৰহ্মপুত্ৰৰ বুকুত নিৰ্মাণ হোৱা প্ৰথম ৰোপৱে গুৱাহাটীবাসীৰ কৰকমলত অৰ্পণ কৰিবলৈ পাই সঁচাকৈ আমি গৌৰৱ অনুভৱ কৰোঁ 2006 আৰু 11 চনৰ ভিতৰত গুৱাহাটীৰ উন্নয়নক লৈ আমি বহুতবোৰ নতুন কাম হাতত লৈছিলোঁ সদ্ভাৱনা উদ্যান সেই সময়তে অজস্ৰ কষ্টৰ মাজেৰে নিৰ্মাণ কৰি তোলা হৈছিল জাপানৰ পৰা গুৱাহাটীৰ বাবে পানী যোগান প্ৰকল্পৰ অনুমোদন কৰা হৈছিল পৰৱৰ্তী কালত ব্যক্তিগতভাৱে তাৰ বাবে মই বহুত ক্ষতিপূৰণো দিবলগীয়া হৈছিল নেশ্যনেল গেমছ নোহোৱাৰ সময়ত যেতিয়া অসমৰ পৰা নেশ্যনেল গেমছ আঁতৰি যাব গৈছিল সেই সময়ত জি এম ডি আগবাঢ়ি আহিছিল কৈছিল যে আমি গেমছ ভিলেজ বনাম অসমৰ পৰা আঁতৰি যাব নোৱাৰে মাত্ৰ 9 মাহৰ ভিতৰত তেতিয়া আমি কুবিখাল গেমছ ভিলেজ আমি নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিলো গুৱাহাটী ক্লাবত আমি ৰকাৰী বনাবলৈ সক্ষম হৈছিলো ৰেলৰ লগত সুপ্ৰিম কোৰ্ট পৰ্যন্ত সংঘাত হৈছিল তাৰ পিছত ৰকাৰী হৈছিল আৰু সেই সময়ছোৱাতে কেইবাটাও বিশাল আঁচনিৰ আমি কল্পনা কৰিছিলো যে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত দলং হ'ব ৰোপৱে সম্পূৰ্ণ হ'ব জেলৰ মাটিত নতুনকৈ বটানিকেল উদ্যান হ'ব আৰু গুৱাহাটীত পাৰ্কিং প্লেচসমূহ নিৰ্মাণ হ'ব 2011ৰ পৰা 16লৈকে একো ধৰণে কামবিলাক আগবঢ়া নাছিল ৰখি গৈছিলে আমাৰ নতুন চৰকাৰ অহাৰ পিছত সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ অহাৰ পিছত জি এম ডিয়ে কেইবাটাও গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে এটা ডাঙৰ আঁচনি আমি কৰিবলৈ সক্ষম হৈছিলো সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া মন্ত্ৰী হৈ থাকোঁতে বা মই মন্ত্ৰী হৈ থাকি আগবঢ়াই দিছিলো তেখেতৰ হাতত সম্পূৰ্ণ হৈছিল সেয়া হৈছিল আমি জুৰুদৰ পানী ডাইভাৰ্ট কৰাৰ কাৰণে যিটো কাম কৰিবলৈ সক্ষম হৈছিলো আজি যদি গুৱাহাটীত আৰ্টিফিচিয়েল ৱাটাৰ নহয় তাৰ আঁৰত সেই প্ৰকল্পটোৰ সফলতা লুকাই আছে কাৰণ সেই প্ৰকল্পটোৰ কাৰণে আমি এই কাম কৰিবলৈ সক্ষম হৈছিলো কংগ্ৰেছ চৰকাৰৰ দিনত মই নথকাৰ সময়ত ফাঁচী বজাৰৰ জেলত মাল্টি ষ্টৰী শ্বপিং কমপ্লেক্স বনোৱাৰ সিদ্ধান্ত হৈছিল তাক আমি আকৌ এটা প্ৰকৃতিৰ লগত জড়িত বটানিকেল গাৰ্ডেন পাৰ্কিং প্লেচ আদিলৈকে আমি কনভাৰ্ট কৰিব সক্ষম হৈছিলো এই ধৰণে গুৱাহাটীক লৈ বহুতবিলাক আঁচনি আমি নতুনকৈ প্ৰস্তুত কৰিছিলো আৰু এটা এটাকৈ আজি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াৰ মুখেৰে আপোনালোকে শুনিছে যে প্ৰতিটো অসম্পূৰ্ণ আঁচনি আদি আমি সফল কৰাৰ দিশত আগবাঢ়িছো গুৱাহাটী মহানগৰবাসীলৈ আমি অত্যন্ত গৌৰৱান্বিত যে যোৱা অক্টোবৰ মাহত আমি গণেশগুৰি ফ্লাইঅভাৰ যেতিয়া নিৰ্মাণ কৰাৰ কাম আগবাঢ়িছিলো সেই সময়ত ৰাইজক আমি প্ৰতিশ্ৰুতি দিছিলো যে এইবাৰৰ পূজাৰ আগে আগে আমি গুৱাহাটীৰ গণেশগুৰি ফ্লাইঅভাৰৰ নিৰ্মাণ কাম সম্পূৰ্ণ কৰিম গড়কাপ্তানি বিভাগৰ ইতিহাসত প্ৰথমবাৰ হ'ব যে এবছৰৰ ভিতৰত আমি এখন ফ্লাইঅভাৰ সম্পূৰ্ণ কৰি পূজাৰ ষষ্ঠীৰ দিনাখন আমি গুৱাহাটীবাসী ৰাইজক গতাই দিম তেনে দিশেৰে আমি আগবাঢ়িছো
অভাবনীয় ভাবে আমি যেতিয়া সুপারমার্কেটত ফ্লাইওভার বনোৱাৰ কাম হাতত লৈছিলো তেতিয়া আমি ভবা নাছিলো যে সেই ফ্লাইওভারখনো আমি ইলেকশনৰ আগত শেষ কৰিব পাৰিম কিন্তু আজি মই 100% নহয় কিন্তু 80% মই দাবী কৰো আৰু 20% ভগৱানৰ ওপৰত থৈ দিছো 80% আমি দাবী কৰো যে বহাগ বিহুৰ আগতে সুপারমার্কেটৰ ফ্লাইওভারখনো আমি গুৱাহাটী মহানগৰবাসী ৰাইজৰ ওচৰত আমি অৰ্পণ কৰিম আমি গুৱাহাটীত নতুন ফুট অভাৰব্ৰিজ বনাইছো আধাৰ কিলাৰ কৰাৰ মই চেষ্টা কৰা নাছিলো মই ভাবিছো যে আমি উদ্বোধন কৰিম একেলগে 9খন কৰি গুৱাহাটীত আমি ফুট অভাৰব্ৰিজ আমি বনাইছো প্ৰায় এই ফুট অভাৰব্ৰিজ কেইখনৰ বিশেষত্ব হ'ল যে ইয়াত এস্কেলেটৰ দি মানুহ নামি যাব মানুহ খোজকাঢ়ি উঠিব নালাগে এস্কেলেটৰ থাকিব আৰু এস্কেলেটৰ দি মানুহ ওপৰলৈকে উঠিব আৰু এস্কেলেটৰ দি নামি আহিব অৰ্থাৎ কমনৱেলথ গেমছ বনোৱাৰ সময়ত দিল্লীত যি ধৰণৰ ফুট অভাৰব্ৰিজ বনোৱা হৈছিল সেই একে আৰ্হিত আজি গুৱাহাটী মহানগৰীত ফুট অভাৰব্ৰিজ বনোৱা হৈছে আৰু প্ৰায় 9খন ফুট অভাৰব্ৰিজ আমি ফেব্রুয়ারি 1 তারিখে একেলগে উদ্বোধন করার আমি পরিকল্পনা করছি যে একে দিনাই একেলগে আমি গুটেই বিলাক 9খনে আমি উদ্বোধন করি কব নোৱাৰো কিমান দূৰ আমি যাব পাৰো আজি গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত প্ৰায় 2700 কোটি টকা খৰচ কৰি যি ব্ৰিজ নিৰ্মাণৰ কাম চলি আছে 25% নিৰ্মাণৰ কাম আমি ইতিমধ্যে সম্পূৰ্ণ কৰিছো 25% কনস্ট্রাকশনৰ কাম কমপ্লিট হৈছে আৰু এই ব্ৰিজখন যদি হৈ যায় এইমছ আমি সর্বমোট 15 মিনিট সময়ত গৈ আমি এইমছত উপস্থিত হ'ব পাৰিম ভৰলমুখৰ পৰা আৰু এইমছ ইতিমধ্যে আমাৰ অহা বছৰ আমি এইমছ উদ্বোধন কৰিম আৰু 1 নৱেম্বৰৰ পৰা এইমছৰ এই বছৰ একাডেমিক কোর্স আৰম্ভ হ'ব মহানগৰীত লৈ আমি এই কাৰণে সিদ্ধাৰ্থ দাহক মই হওঁ আমি অত্যন্ত আৱেগিকভাৱে ইয়াৰ লগত জড়িত কাৰণ এইখন মহানগৰীত মই 1977 চনত আহিছিলোঁ যেতিয়া চতুৰ্থ মান শ্ৰেণীত পঢ়িছিলোঁ সিদ্ধাৰ্থ দাৰ ইয়াতে জন্ম তেওঁ ইয়াতে ডাঙৰ হৈছে কুইন বাইদেউ ইয়াতে জন্ম আৰু আমাৰ জীৱন আৰু শৈশৱ যৌৱনৰ সোণোৱালী মুহূৰ্তবিলাক আমি গুৱাহাটী মহানগৰীত আমি অতিক্ৰম কৰিছোঁ আৰু আজিও আমি গুৱাহাটীত থাকো গুৱাহাটীত থাকি গৌৰৱ অনুভৱ কৰো মহানগৰীখন যেতিয়া ক'ৰবাত ধ্বংসৰ ফালে যোৱা দেখো তেতিয়া আমাৰ মনবোৰ খেমেকি উঠে মোৰ মনত আছে কা আন্দোলনৰ সময়ত যেতিয়া এচাম দুষ্কৃতিকাৰীয়ে গুৱাহাটীৰ ফুটপাথবোৰ ভাঙিছিলে তেতিয়া ৰাতি 1-2 বজাত মই ওলাই আহি ফুটপাথবিলাক চাফা কৰোৱাৰ কামত লাগি পৰিছিলো মহানগৰীৰ শুভ্ৰ ৱালবিলাকক যেতিয়া অদৰকাৰী শ্লোগান বিলাকেৰে ৱালবিলাক ভৰাই দিয়া হৈছিল তেতিয়া আমি চিন্তা কৰিছিলো যে আমাৰ মহানগৰীখন আমি কোন দিশত লৈ যাম কেনেকৈ আমি আগুৱাই লৈ যাম আমাৰ মাজত বিবাদ আছে আমাৰ মাজত সংঘাত থাকে গণতন্ত্ৰত সমস্যা থাকে কিন্তু সমস্যাৰ সমাধান কেতিয়াও আমাৰ মহানগৰীখনৰ ধ্বংস কৰি এই সমস্যাৰ সমাধান কেতিয়াও ওলাব নোৱাৰে তাক আমি আন্তৰিকতাৰে সৈতে বিশ্বাস কৰোঁ আৰু আজি এই ৰূপৱে মহানগৰীৰ এক অলংকাৰ হ'ল কোনোবা দিনা কোনোবা আমাৰ খং উঠিলে কোনোবাই কিবা আইন আনিলে চৰকাৰক বেয়া পালো কোনোবাই সেই ৰূপৱে ৰূপকেইডাল কাটি দিলে আমাৰ মনটো যেনেকুৱা লাগিব ঠিক তেনেকুৱা ধৰণে আমাৰ মহানগৰীখনত হোৱা প্ৰত্যেকটো আঘাতে আমাৰ মনবিলাক সেমেকাই তোলে আমি ভাবো আধুনিকতাৰ মাজতো সেইখন গুৱাহাটী এতিয়া বহুতৰে বুকুত আছে যিখন গুৱাহাটী আমি 70ত দেখিছিলোঁ 80ত দেখিছিলোঁ 90ত দেখিছিলোঁ আৰু সেই মহানগৰীখনৰ গৰিমা উভতাই অনাৰ বাবে আজি আমাৰ চৰকাৰখনে নিৰন্তৰ গতিত কাম কৰিছে গুৱাহাটী মহানগৰীৰ ফুটপাথবিলাক সম্পূৰ্ণ নিৰ্মাণ কৰা GMDA আৰু গড়কাপ্তানি বিভাগৰ অধীনত অলিয়ে গলিয়ে মহানগৰীৰ ৰাস্তাবিলাক নতুনকৈ নিৰ্মাণ কৰা যোৱা 5টা বছৰ এক প্ৰকাৰ ক'ব গ'লে গুৱাহাটী মহানগৰীৰ আধুনিক অভ্যুত্থানৰ এক নতুন দিগন্তৰ সূচনা কৰিছিল আজি মহানগৰীত বিশেষকৈ পূব গুৱাহাটী সমষ্টিয়ে হওক দিছপুৰ সমষ্টিয়ে হওক পশ্চিম গুৱাহাটী সমষ্টিয়ে হওক প্ৰত্যেকটোতে যিটো ধৰণে ৰাস্তা ঘাট নিৰ্মাণ হৈছে আৰু যি ধৰণে সৰু সৰু ৰাস্তা ঘাটতো মহানগৰত
নতুনক সজাই পড়াই তুলিছে সি প্রমাণ করে যে আজি আমি গুয়াহাটী খনক কারো তুলনাতে আমি পিছ পেলাই থব খোঁজা নাই। মই ধন্যবাদ জানাম যে সিদ্ধার্থ ভট্টাচার্য ডাঙরিয়ায় চেষ্টা করেছে, অক্লান্ত পরিশ্রম করেছে আর কৃত্রিম বানপানীর নিরাময় মই ভাবো যে যোৱা বিশ ত্রিশটা দশকর সফলতার ভিতর আসলে গুয়াহাটীর কৃত্রিম বানপানীর নিরাময়। এই বানপানী নিরাময়ের ক্ষেত্র যচেষ্টা লওয়া হয়েছে নিরন্তর পৌর নিগম জি এম ডিএ যেন প্রত্যেক বছরে কাম করে আজি বোম্বে আর দিল্লিও জুইর বাঁচিব পৰা নাই। আমি বহু ক্ষেত্র মহানগরীখনক তেনে এক দুশ্চিন্তার যা তিনটা বছর বিরামহীনভাবে আমি আঁতরাই রাখব পাৰিছো। মই ভাবো যে এই সফলতাবিলাক নিশ্চয় সমাজে দেখিছে, সমাজে নিজ ধরনের ইয়াক মূল্যাঙ্কন করিব, কিন্তু আমি আন্তরিকতার সহিতে মহানগরখনের উন্নয়নের বাবে আমি কাম করছো আর কাম করে যাব আমি চেষ্টা করছো। মই ভাবো যে গুয়াহাটি আর উত্তর গুয়াহাটির দলং নির্মাণের লগেলগে আমার মহানগরীখনের সম্প্রসারণে এক নতুন রূপ লব। নলবাড়ী রঙিয়ার গুয়াহাটিলে মানুষ নহা হব, কারণ নিজ ঘরের পৰা 15 মিনিটত যেতিয়া ফাঁসি বাজার আহি পাব তেতিয়া বাসস্থান সলনি করার প্রয়োজন নোহা হব আর গুয়াহাটিখন যে ধরনের কনজাস্টেড হয়ে আসলে তাক আমি ডি কনজাস্টেড হওয়ার ক্ষেত্র আমি বহু দূর আগুয়াব পারি। গুয়াহাটির নতুন মাস্টার প্ল্যান বনার কামতো জিডিডি আগবাড়িছে। মই ভাবো যে গোটেই বিলাকে আমাক নিশ্চয় মহানগরখনক আগুয়াই লৈ যোৱা সহায় করিব। আমি যেটো গুয়াহাটি মহানগরী রাজধানী ক্ষেত্রলৈ পরিবর্তন করার যে সপোন দেখিছো এটা সময়ত যদি পুঁজি আমি পাব পাৰো তেতিয়াহলে জাগিরুদলৈকে, পলাশবাড়িলৈকে, রঙিয়ালৈকে, মঙ্গলদৈলৈকে আমি মহানগরী সম্প্রসারণত আমি এক নতুন দিক দেখা পাব। কুরুয়া আর উত্তর গোয়া কুরুয়া আর নুনমাটির মাজত দলঙর কামো ইতিমধ্যে ন্যাশনাল হাইওয়ে অথরিটিয়ে তার প্রারম্ভিক কাম কাজ আরম্ভ করেছে। আমার গুয়াহাটি মাস্টার প্ল্যানের প্রথম লক্ষ্যটি হয়েছিল যে গুয়াহাটিক এটা আমার যেটা কয় দিল্লির যে আছে রিং রোড সেই ধরনের বান্ধি লওয়া। যদি আমি গুয়াহাটি উত্তর গুয়াহাটি দলং সম্পূর্ণ হয়ে যায়, শুৱালকুছি পলাশবাড়ী দলং সম্পূর্ণ হয়ে যায়, কুরুয়া আর নুনমাটি দলং সম্পূর্ণ হয়ে যায়, মই ভাবো যে ব্রহ্মপুত্র নদীর প্রাকৃতিক সৌন্দর্যের লগত লগ লাগি এই মহানগরীখন ভারতের ভিতরতে এখন ডাঙর মহানগরী পরিবর্তন হব। এটা আমি আর একটা রাস্তার প্ল্যানিং করে আছো পি ডাব্লিউ ডিপার্টমেন্টের পৰা যে যেতিয়া আমার গৌরমুখ আর বিবেকানন্দ কেন্দ্র অর্থাৎ গভর্নর হাউসত যাওয়া রাস্তাটো সংলগ্ন করে দিয়া অর্থাৎ লাচিত সেতুর পৰা প্যারেলি আমি যে সম্মুখক রাস্তা আদি দেখি আছো পিছফালে অর্থাৎ আমার নদীর মাঝে দিয়ে দলং হিসাবত এখন রাস্তা সম্পূর্ণ হব যিখনে রাজভবনের ওসরত আমাক নমাই দিব আর উত্তর গুয়াহাটি দলঙর রটারি দিয়ে আমি উলাই আহিব পাৰিম। তার মানে জিএনবি রোডের একটা প্যারেলেল রোড আমি ব্রহ্মপুত্রর মাজত নির্মাণ করার বাবে পি ডাব্লিউ ডি ডিপার্টমেন্টে একটা আসনির কামত ইতিমধ্যে আগবাড়িছে, বহু টকাও নহয় আর সেই দিকত আমি আগবাড়ি যাব পাৰিম। অহা বুধবারে আমার যেটা মোৰ সপ্তাহত মই সাংবাদিক মেল করো অহা বুধবারে গুয়াহাটির ইনফ্রাস্ট্রাকচারের আরো দুটা ডাঙর প্রকল্প আমি ঘোষণা করিম। আমার লক্ষ্য হল যে গুয়াহাটির যাতায়াত ব্যবস্থা সুচল হব লাগে আর গুয়াহাটির স্বাস্থ্য শিক্ষা সকল দিকতে ব্যস্ত সুবিধা থাকিব লাগে। 1 জানুয়ারির দিনা আমি আর একটা ভাল কাম দেখা পাম, সেইটো হৈছে কামাখ্যা মন্দিরলৈকে যোৱা পাণ্ডুৰ পৰা উঠিব পৰা কামাখ্যা মন্দিরলৈকে যোৱা রাস্তা। অর্থাৎ এতিয়া যেতিয়া আমি এয়ারপোর্টৰ পৰা আহিম তেতিয়া এয়ারপোর্টৰ পৰা অহা মানুহে পাণ্ডুৰি কামাখ্যাত উঠিব আৰু গুৱাহাটীৰ পৰা যোৱা ফাঁসি বজাৰ পাণ বজাৰৰ পৰা যোৱা মানুহে বৰ্তমানৰ ৰাস্তাটো দি যাব। তাৰ মানে কামাখ্যাত উঠাও দুটা ৰাস্তালৈকে আমি দুটা ৰাস্তা আমি কৰিব গৈ আছো আৰু 1 তাৰিখে আমি সেইটো প্ৰকল্প ৰাইজৰ ওচৰত সমৰ্পণ কৰিম। এইবিলাক হৈছে যোৱা 5 বছৰৰ পৰিশ্ৰমৰ ফসল বুলি যাক আমি কওঁ।
গণেশগুৰি ফ্লাইঅভাৰে হওক, ফুড অভাৰব্ৰিজে হওক, আজি ৰোপৱে হওক, কামাখ্যা ৰাস্তাই হওক, সুপাৰ মাৰ্কেটৰ ফ্লাইঅভাৰে হওক, এই ফচলবিলাক আমি এপ্ৰিলৰ আগতে কাটিম, তেনে সংকল্প আমি লৈছো। আজিৰ এই দিনটোত উত্তৰ গুৱাহাটীৰ বহুত মানুহ ৰখি আছে, সকলোৱে কৈছিলে দাদা মিটিঙত মতা নাই, কিন্তু কৰোণাৰ কাৰণে আমি যি ধৰণে মিটিংখন কৰিব লাগিছিল কৰিব পৰা নাই, কিন্তু ইয়াৰ পৰাই মই গুৱাহাটীবাসী ৰাইজক কৃতজ্ঞতা জনাইছো, মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছো। গুৱাহাটী জি এম ডিএ এইটো এটা মানৱ পুত্ৰ আছিল, আজি জি এম ডিএ এই মানৱ পুত্ৰটো আমাৰ ওচৰত সমৰ্পণ কৰিছে। মন্টু বৰাৰ নাম ল'ব লাগিব, প্ৰথম দিনাৰ পৰা এই ব্যক্তিজনে জি এম ডিএ ফালৰ পৰা ৰোপৱেৰ কামত লাগি আহিছিলে। জি এম ডিএ গোটেই কেইজন চিইঅ সকলোৱে এই ৰোপৱে নিৰ্মাণ কাৰ্যত অৰিহণা যোগাইছিলে, মই আটাইকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাই সিদ্ধাৰ্থ ভট্টাচাৰ্যী ডাঙৰীয়াৰ ওচৰত মোৰ ঋণ আকৌ এবাৰ ৰাজহুৱাভাৱে প্ৰকাশ কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ। শ্ৰদ্ধাৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী ডাঙৰীয়ালৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন।